জিনক আমাৰ যাত্ৰা আৰম্ভ কৰিছো মোৰ লগত আছে দেৱাশিষ গৌতম আৰু আমি একেলগে এতিয়া গৈ আছো লাভলিনাৰ ঘৰলৈ শুভেচ্ছা দিম তাৰ লগতে দেখুৱাবলৈ চেষ্টা কৰিম গোটেই পৰিৱেশ গতিকে বলক মোৰ লগত আমি এইখন কি আছিল জেগাটো ন আমি লাভলিনা ঘৰলৈ যাম বাৰমুখীয়া গাঁও বৰপথাৰ তাৰ আগতে আজি এটা লাইভ কৰিম বৰ্তমান আমাৰ যিহেতু চেনেলত আছে চেনেলত এটা লাইভ কৰিম লগত দিনটো থাকিব মোৰ লগত আৰু লাইভটো কৰি আমি পোনে পোনে যাম লাভলিনা ঘৰলৈ লাভলিনা ঘৰলৈ আৰু নিউজ 18ত লাইভ এটা হ'ব খুব সুন্দৰ তেখেত যিহেতু নিউজ 18ৰ ৰিপৰ্টাৰ বাকীখিনি গম পাই থাকিব চাওক লাভলিনাৰ বেনাৰ ডাঙৰকৈ লগাই থৈ দিছে তাত আৰু ইয়াৰ সৰু কথা টাউন আৰু এইখনে হৈছে অতিকৈ মৰমৰ অতিকৈ চেনেহৰ সেউজী অসমৰ এখন অন্যতম প্ৰিয় চহৰ সৰুপথাৰ এইখন হৈছে গোলাঘাট জিলাৰ সৰুপথাৰ মহাবিদ্যালয় খুব ধুনীয়া এটা পৰিৱেশ সন্মুখতো খুব ধুনীয়া পৰিৱেশ লাভলিনাৰ ফটো অঁকা হৈছে খুব ধুনীয়াকৈ আৰু ভাল লাগিছে আৰু যি নহওক সৰুপথাৰ মহাবিদ্যালয়ৰ প্ৰত্যেকগৰাকী বৰ্তমানৰ ছাত্ৰ ছাত্ৰীৰ লগতে যিসকল প্ৰাক্তন ছাত্ৰ ছাত্ৰী আছে তেওঁলোকলৈ মোৰ ফালৰ পৰা অলেখ অযুত মৰম আমি সৰুপথাৰৰ পৰা আহি বৰপথাৰ টাউন পালোঁ আৰু বৰপথাৰ টাউনৰ মাজেৰে গৈ আমি লাভলিনাৰ ঘৰলৈ যাম মানে গৈ আছোঁ আৰু তিনি কিলোমিটাৰ আছে পিছত ধৈৰ্য ধৰক আৰু অকণমান আৰু ছ'চিয়েল মিডিয়াত য'ত ভাইৰেল হৈছিল যে লাভলিনাই ভূঁই থকা ফটো আৰু এইখনে সেইখন পথাৰ য'ত লাভলিনাই ভূঁই ৰুই আছিলে আৰু ফাইনেলি আহি আহি আমি পাই গ'লো ন লাভলিনা ঘৰ পালোহি এতিয়া লাভলিনাৰ দেউতাকক কথা পাতিম মাকৰ যিহেতু গাটো বেয়া সেইকাৰণে মাকক কথা পতাটো হয়তো নহ'বও পাৰে তথাপিও নীলজপুৰে যিমান পাৰে দেখুৱাবলৈ চেষ্টা কৰিব আৰু মই গোটেই পৰিৱেশটো দেখুৱাবলৈ চেষ্টা কৰিম ঘৰৰ পৰিৱেশ আৰু খুব ভাল ভাল ভিডিঅ' আহি আছে একদম সহায় কৰিব মোক মানে ক'ত পঢ়িছিল ন মাৰ্চেল আৰ্ট শিকিছিল কোনে শিকাইছিল কোনখন ফিল্ডত শিকাইছিল আৰু লগতে কোনখন স্কুলত পঢ়িছিল সকলো দেখুৱাবলৈ চেষ্টা কৰিম একদম ঠিক আছে এতিয়া আমি যাওঁ লাভলিনাৰ ঘৰলৈ গাড়ীৰ পৰা ওলাইছো আৰু আহি আহি অৱশেষত মই পালোঁ বৰপথাৰ বাৰমুখীয়া গাঁও অৰ্থাৎ লাভলিনা বৰগোহাঁই ঘৰ আহি পালোঁ ইয়াৰ পিছফালে মোৰ ঘৰটো আছে দেউতাক আছে মই দেউতাকৰ লগতো কথা পাতিবলৈ চেষ্টা কৰিম দুটা ভিডিঅ' আহিব কাৰণ এটা ভিডিঅ' হ'লে বহুতখিনি বেছি দীঘল হৈ যায় কাৰণ প্ৰথম ভিডিঅ'টোত থাকিব লাভলিনাৰ ঘৰখন থাকিব আৰু দেউতাকৰ লগত কথা পাতিবলৈ চেষ্টা কৰিম দ্বিতীয় ভিডিঅ'টোত থাকিব লাভলিনাই ক'ত প্ৰেক্টিছ কৰে ঘৰখনত কি কি আছে কিমানবোৰ সন্মান তাত আছে মই সকলোবিলাক দেখুৱাবলৈ চেষ্টা কৰিম প্ৰথমতে ঘৰটো দেখুৱাওঁ আৰু মই এটা বস্তু পাইছিলোঁ ফেচবুকত লাভলিনাৰ যিটো অফিচিয়েল পেজ আছে পেজত মই পাইছিলোঁ এইটো এই পিছফালে চাওক ইয়াতে লাভলিনাই এক্সাৰচাইজ কৰে মানে চিলিং মাৰে আমি এইটো জিমত চিলিং বুলি কওঁ এনে কি কয় মই বিশেষ গম নাপাম এইটোত ইয়াত আৰু আপোনালোকে ছাইডত মই ভিডিঅ'টো দেখুৱাই থৈছোঁ আৰু ইয়াত এখনেই হৈছে আমাৰ অসম গৌৰৱ ভাৰত গৌৰৱ নৰ্থ ইষ্টৰ গৌৰৱ লাভলিনা এইখনেই হৈছে সেই ঘৰখন আৰু গোটেই যাত্ৰাটো আপোনালোকে চালে আৰু আপোনালোকে যদি এতিয়াও চোৱা নাই মোৰ যিটো ট্ৰেভেল জিন্দেগী চেনেল আছে ডেছক্ৰিপশ্যনত লিংকটো দিছোঁ আপোনালোকে চাব কাৰণ সেইটোত মই গুৱাহাটীৰ পৰা কেনেকৈ আহি সৰুপথাৰ ষ্টেচন পালোঁ বা সৰুপথাৰত ক'ত আহি মই ৰাতি থাকিলোঁ সকলোবিলাক আপোনালোকে গম পাব গতিকে সেইটোত ডেছক্ৰিপশ্যনত লিংকটো আছে ট্ৰেভেল জিন্দেগী চেনেলৰ আপোনালোকে চাব আৰু এইখনে হৈছে ঘৰখন মই ভিতৰলৈ যাম দেউতাকৰ লগত কথা পাতিবলৈ চেষ্টা কৰিম চাই থাকক ফাইনেলি আহি পালোঁ আৰু মোৰ লগত আছে লাভলিনাৰ
পিতৃ টিকেন বৰগোহাঁই ডাঙৰীয়া স্বাগতম জনাইছোঁ। গুৱাহাটীৰ পৰা আহি আপোনালোকৰ ঘৰলৈ আহিলোঁ। ইমান এটা ডাঙৰ খবৰ, গোটেই ভাৰতবৰ্ষৰ গৌৰৱ আজি লাভলীনাই বাৰমুখীয়া গাঁৱৰ পৰাই আজি গোটেই বিশ্বৰ দৰবাৰত জিলিকি আছে। প্ৰথম কথা, প্ৰথম কি ক'ব আপুনি? প্ৰথম মই এইটোৱে ক'ম, তাই আত্মবিশ্বাস, তাই যি তাই নিজৰ ওপৰত যিটো বিশ্বাস আছে আৰু তাইৰ এটা কনফিডেঞ্চ আছে যে মই জিকিম। হয়, আৰু তাই সেই বিশেষকৈ তাই সেইটো বুলিয়ে নহয়, তাই এটা চেলেঞ্জেই লৈছিলে যে তাই, আৰু এটা কথা মই তোমাক এইখিনিতে কওঁ, তাই 2018 চনতে হাতত এটা টাটু বনাই লৈছিলে অলিম্পিকৰ চিম্বলটো। আৰু তাইৰ এইম আছিলে যে মই অলিম্পিক খেলিম, আৰু 2020 চনত তাই অলিম্পিকলৈ ছিলেকশ্যনো হৈছিলে, কিন্তু সেই ক'ভিডৰ কাৰণে পিছুৱালে আৰু 2021ত তাই অলিম্পিক খেলিবলৈ গ'ল। আৰু যথেষ্ট কষ্ট কৰিছে তাই, মাকৰ বেমাৰ আৰু তাই নিজেও অসুখত দুবাৰ ভুগি, প্ৰথম 2020 চনত তাই ক'ভিডত ভুগিছিলে, ক'ভিড পজিটিভ হৈছিলে, আৰু তাৰপৰাও তাই মানে নিজৰ আত্মবিশ্বাসৰ ফলত তাই আজি অলিম্পিকত খেলি এটা যি নহওক এটা তাই মেডেল এটা পাই তাই গৌৰৱ কঢ়িয়াই আনিছে নিজৰ কাৰণে। আৰু ইয়াৰ বাবে মই আমাৰ অসমবাসীক কৃতজ্ঞতা জ্ঞাপন কৰিম, কাৰণ যিহেতু সেই খেলৰ কেইদিন আমাৰ অসমবাসীয়ে যথেষ্ট তাইৰ কাৰণে প্ৰাৰ্থনা কৰিছিলে, নামঘৰে নামঘৰে চাকি বন্তি প্ৰজ্বলন কৰিছিলে, অসম চৰকাৰে চাইকেল ৰেলী উলিয়াইছিলে, আৰু গাঁৱে গাঁৱে বা চহৰে চহৰে বিভিন্ন দল সংগঠনে চাইকেল ৰেলী উলিয়াইছিলে, হয়, আৰু অসমবাসীৰ ওচৰত মই তাৰ বাবে চিৰকৃতজ্ঞ। আপুনি মানে নিউজৰ মাধ্যমেৰে বহুত কৈছে, কিন্তু মোৰ যিহেতু ইউটিউব চেনেলত আজিলৈকে মোৰ অডিয়েঞ্চে মোৰ দৰ্শকসকলে জানিব বিচাৰিব, কেইটামান প্ৰশ্ন আপোনাক মই সুধিম যে প্ৰথম তাই মানে কেতিয়াৰ পৰা তাই এই আগ্ৰহ হৈছিল বক্সিঙৰ প্ৰতি? তাই প্ৰথম খেল খেলিছিলে তাই মুৱাথাই, আমাৰ ইয়াত এইটো যিটো থাইলেণ্ডৰ এটা গেম হয় মুৱাথাই বুলি কয়, সেইটো মানে তাৰ অলপ মিল এটা আছে তোমাৰ কিক বক্সিঙৰ লগত, কিক বক্সিং মুৱাথাই প্ৰায় একেই খেলটো, তাই সেইটো প্ৰথম শিকি আছিলে। আমাৰ স্থানীয় এজন প্ৰশিক্ষক আছিলে যুৱক প্ৰশান্ত দাস বুলি কয়, সি মুৱাথাই শিকায় ইয়াত, আৰু তাৰ তলতে গৈ ইহঁতে শিকিবলৈ ল'লে, আমাৰ মোৰ ছোৱালী তিনিজনী দেই, মই মাজতে কৈ থৈছোঁ, ডাঙৰ দুজনীও সেই তাহাঁত সেইজনৰ লগতে প্ৰশিক্ষকজনৰ লগতে শিকি আছিলে, এইও শিকিগৈ গৈ সৰু সৰু তেতিয়া ইহঁতে, তাৰপৰা চাব জুনিয়ৰতকৈ সৰু আৰু এই 9 বছৰ 10 বছৰমানৰ পৰাই শিকিছিলে সেইবিলাক, যায় লগতে, তাৰপৰা শিকে তেনেকৈ ধৰণে 2010 চনৰ পৰা ভাল ধৰণে আৰম্ভ কৰিলে আৰু, আৰু বিভিন্ন ঠাইত যোৰহাট, সোণাপুৰ, ঝাৰখণ্ড, ইম্ফল এইবিলাকত মানে খেলিবলৈ যায়, তাই প্ৰাইজবিলাক পাবলৈ ল'লে, আৰু তেনেধৰণে মানে চকুত পৰিলে এনেই স্কুলৰ, আমাৰ তাই যিখন স্কুলত পঢ়িছিলে গাৰ্লছ হাই স্কুল পৰ্বতৰ, তাত মানে যিজন তেহেঁতৰ শাৰীৰিক নিৰ্দেশক তেওঁ মানে চকুত পৰিলে যে ছোৱালীজনী ওখ, হাইটটো অলপ আছে, ফিজিকেল ফিটনেছটো ভাল পাৰিব, আৰু সেই তেতিয়াই আকৌ 2012 চনত গুৱাহাটীৰ স্পৰ্টছ অথৰিটি অফ ইণ্ডিয়াৰ যি এটা খেলুৱৈ নিৰ্বাচন কৰিবৰ কাৰণে এটা দল আহিছিলে, তাত প্ৰশিক্ষক হিচাপে আহিছিলে আপোনাৰ পদুম বড়ো বুলি এজন প্ৰশিক্ষক বক্সিঙৰ, আৰু আমাৰ বৰপথাৰতে যিজন শাৰীৰিক নিৰ্দেশক তেওঁ সেই দলটোৰ লগত আছিলে, তেতিয়া সেই প্ৰধানতঃ সেই দলটো আহিছিলে মানে আমাৰ বিশেষকৈ সৰুপথাৰ সমষ্টিটোত তোমাৰ চাহ জনগোষ্ঠীয় যুৱক যুৱতীসকলক ছিলেকশ্যন কৰিবৰ কাৰণেহে আহিছিলে খেলুৱৈ, কিন্তু খেলুৱৈ তেনেকৈ তোমাৰ চাহ জনগোষ্ঠীখিনিক ছিলেকশ্যন কৰি হৈ গ'ল, তাৰপৰা তেওঁলোকে এতিয়া যাবগৈ আৰু, ধৰা তেনেকুৱা টাইমতে আমাৰ এই ভৱানন্দ লাহন যিজন শাৰীৰিক নিৰ্দেশক বৰপথাৰ, তেওঁ ক'লে যে আমাৰ স্কুলৰ এজনী ছোৱালী আছে, আপোনালোকে তাইকো চাওক, ভাল, তেতিয়া সিহঁতে ক'লে যে আমি অলপ সময়হে থাকিম, খুব কম সময়ৰ ভিতৰত যদি আৰু ছোৱালীজনী আহে তেতিয়াহ'লে আমি চাব পাৰিম, তেতিয়া সেই তেওঁ সৰু পথাৰ ইয়াৰ পৰা প্ৰায় 12 কিলোমিটাৰ বৰপথাৰ পৰা সৰু পথাৰ, তালৈ স্কুলৰ পৰা তাইক লৈ গ'ল কোনোবা এজন এই মাষ্টৰে, আৰু নি তাক দিলেগৈ, ডেমো দেখুৱালে, থাকিলে আৰু হ'ল, তাৰপিছত 3 মাহৰ পাছত আমি খবৰ পাইছোঁ যে তাইৰ ছিলেকশ্যন ইতিমধ্যে হৈছে আৰু তাইক মাতিছে, মানে আমি তেতিয়া গ'লোঁ, গৈ গুৱাহাটী পালোগৈ, তাইক থৈ আহিলোঁ, তাৰ কেইদিনমানৰ পাছতে তাইক কলিকতাত নেশ্যনেল গেম অনুষ্ঠিত হ'ল,
নেশ্যনেল গেমত তাই কিন্তু তেতিয়ালৈকে তাই বক্সিঙৰ অ আ ক খ একো নাজানে তাই অকল মুয়াই থাই খেলিছিলে সেইটোৱে জানে তেতিয়া প্ৰশিক্ষকে ক'লে যে যে এই গেমটোত তই যিটো খেলিছিলি সেইটোত হাত ভৰি দুইটাই মাৰ কিন্তু ইয়াত তই অকল হাতখন মাৰিলেই হৈ যাব ভৰি মাৰিব নালাগে ভৰি মাৰিব নালাগে আৰু সেইধৰণে তাই খেলিলে আৰু সেইখনত তাই সোণৰ পদক পাইছিলে আৰু যাত্ৰাটো তেতিয়াৰ পৰাই আৰম্ভ হ'ল তাই তেতিয়াৰ পৰা আজি 2020লৈকে যথেষ্ট কষ্ট কৰি তাই বিভিন্ন দেশ বিদেশ এইবিলাকত খেল খেলিছেগৈ ৰাছিয়া তোমাৰ অষ্ট্ৰেলিয়া গ্ৰেট ব্ৰিটেইন তেনেকৈ মানে বিভিন্ন দেশত ভিয়েটনাম থাইলেণ্ড চীন সেইবিলাকত খেলি তাই বিভিন্ন ধৰণৰ ফাৰ্ষ্ট ছেকেণ্ড কেতিয়াবা থাৰ্ড এনেধৰণে কিছুমান প্ৰাইজ পায় আজি তাই টকিঅ' অলিম্পিক খেলি আছে একদম ভাৰতবৰ্ষৰ কাৰণে মানে আৰু অসমৰ চাগে প্ৰথমগৰাকী অসমীয়া তাই যি অলিম্পিকত পদক আজিবলৈ সক্ষম হৈছে আপোনাৰ তিনিগৰাকী ছোৱালী বুলি কৈছে বাকী দুগৰাকী বাকী দুগৰাকীয়ে সিহঁতে আছিলে আগতে সেই মইথাই খেলি আছিলে কিন্তু তাৰপিছত সিহঁতে গ্ৰেজুৱেশ্যনটো ল'লে গ্ৰেজুৱেশ্যনটো লোৱাৰ পাছত সিহঁতে আচলতে আমাৰ কথাটো হ'ল কি আমাৰ ঘৰখনৰ অলপ আৰ্থিক অৱস্থাটো বৰ ভাল নাছিলে তেতিয়া সিহঁতে আৰু আগলৈ যাবলৈ যদি ইচ্ছাও আছিলে কিন্তু আৰ্থিক কাৰণত পৰি সিহঁতে চাকৰিলৈ গুচি গ'ল দুইজনী এতিয়া বৰ্তমান এজনী ডাঙৰজনী বি এছ এফত চাকৰি কৰে ক'ত থাকে তাই শিলিগুৰিত থাকে শিলিগুৰি ট্ৰেইনিং চেণ্টাৰত আৰু মাজুজনী আপোনাৰ যোধপুৰত থাকে চি আই এছ এফ কৰে তাই যোধপুৰ এয়াৰপৰ্টত থাকে ডিফেন্সতে দুইগৰাকী তিনিগৰাকী ছোৱালী এতিয়া ক'ব লাগিলে তিনিওগৰাকীয়ে ঘৰৰ পৰা বাহিৰত হয় কেতিয়াবা অকলশৰীয়া অনুভৱ নহয় নে ঘৰত ন অকলশৰীয়া মানে কি আচলতে আমি যদি ছোৱালী যে জন্ম দিলোঁ বিয়া দিয়া হ'লেও সেই একেটাই হ'ল একেটাই হ'ল এতিয়াও আমি অৱশ্যে সিহঁতৰ লগত প্ৰতি মুহূৰ্ততে যোগাযোগ কৰি থাকে বিশেষকৈ মাকে প্ৰতি মুহূৰ্ততে সিহঁতৰ লগত যোগাযোগো কৰি থাকে আৰু খবৰ খাতি লৈ থাকে মাকৰো লয় সিহঁতৰো লয় আৰু বিশেষকৈ আজিকালি মোবাইলৰ যুগ আপোনাৰ ভিডিঅ' কলিং কৰি মানে গোটেই কনফাৰেন্স কৰি আটাইকেইজনী একেলগে থাকে মাকো থাকে মানে যেন এটা ঘৰুৱা পৰিৱেশৰ থকা নিচিনালে খুব ভাল লাগিলে কিছু আৰু বিভিন্ন ঠাইৰ পৰা এতিয়া আহি আছে শুভাকাংক্ষীসকল খবৰ ল'বৰ কাৰণে আপোনাৰ পৰাও বেছি সময় নলওঁ কিন্তু আৰু মানুহ আহি আছে আপুনি মাত দিব লাগিব ধন্যবাদ জনাইছোঁ ময়ো তোমাক ধন্যবাদ জনাইছোঁ তুমি ইমান দূৰৰ পৰা আহি বিশেষকৈ আমাৰ এই গাঁওখনৰ পৰিৱেশবিলাক দেখিছাহি আমি অত্যন্ত অলপ ভিতৰুৱা অঞ্চলত আছোঁ কিন্তু মনবিলাক আমাৰ আকৌ ভাল আকৌ দেই এতিয়া এনেই আপোনাৰ বৰ্তমান ব্যস্ততা ব্যস্ততা মানে মই এনেইতো সামাজিকভাৱে অলপ আছোঁ চাকৰি বাকৰিটো নাই মই এনেই প্ৰাইভেট কাম জব এটা কৰিছিলোঁ কিন্তু এতিয়া সেইটো মই 2010 চনতে এৰিলোঁ আৰু এতিয়া মই এনেই আমাৰ পঞ্চায়তৰ কাউন্সিলাৰ আৰু বিশেষকৈ সামাজিক ক্ষেত্ৰত জড়িত হৈ আছোঁ ধন্যবাদ জনাইছোঁ সকলোখিনি গম পালে আপোনালোকে কিছু ভিতৰুৱা কথা আৰু ইয়াৰ পিছত আৰু এটা ভিডিঅ' আগবঢ়াম য'ত লাভলীনাই প্ৰেক্টিচ কৰিছিলে সেয়া দেখুৱাবলৈ চেষ্টা কৰিম ঘৰত বিভিন্ন সন্মান আছে সেই সন্মানবিলাকো দেখুৱাবলৈ চেষ্টা কৰিম এইটো ভিডিঅ' বিদায় লৈছোঁ ধন্যবাদ